হাই গুড ইভিনিং কি ক'বা এইটো দেখাত কাম ফাৰ্মত আছোঁ কাম কৰি আছোঁ ঠিক আছে ৱেলকাম আহা আজি মোৰ ডি এছ পিক ফাৰ্মখন চোৱা ফাৰ্মখনৰ বিষয়ে জানা মোৰ বিষয়ে কেনেকৈ মই ফাৰ্মখন চলাই আছোঁ কি কৰি আছোঁ মানে কিমান প্ৰফিট হৈছে কিমান লছ হৈছে তাৰ বিষয়ে কথা পাতিম আহা অলপ পাতোঁ আৰু বুলিনো কি কৰিবা হয়নে নহয় চব ফ্ৰী আছোঁ চ' মই কিন্তু মানুহে কৈছে ঘৰ সোমাই আছোঁ আমুক কৰি আছোঁ কাৰো কাম নাই কিছুমানে কামোৰ পাইছে মই কিন্তু ভাল পাইছোঁ ঘৰত থাকিব পাইছোঁ ফেমিলিৰ লগত ফেমিলিক টাইম দিছোঁ চ' ঘৰত সোমাই থাকা ভালদৰে থাকা সমাজক গুচোৱা চ' ভিডিঅ'টো চাওঁ আহক মোৰ পিক ফাৰ্মৰ ওপৰত জয় অসম Could swear it's been 700 degrees in here since you came in. I could swear that this room has been running out of air and now it's starting to spin. আপোনালোকলৈ আজি লৈ আহিছোঁ মই এতিয়া নতুন ভিডিঅ' যেন কেনেকৈ কম পইচাত কম খৰচত আপোনালোকে গাহৰি ব্যৱসায়টো কৰিব পাৰে আৰু গাহৰি ব্যৱসায়টো লাভৱান আপুনি হ'ব পাৰিব কম পইচা ইউজ কৰি আজি মই আপোনাক লৈ আহিছোঁ মোৰ ফাৰ্মত মই ইয়াত দেখুৱাওঁ আপোনালোকক কিদৰে মই গাহৰি পালি আছোঁ কিমানটো খৰচ হৈছিল কিমানটো খৰচ মই আগৰ কোবত পালোঁ কিমানটো মোৰ প্ৰফিট কিমানটো লছ তাৰ বিষয়ে আজি কথা পাতিম আগতে আপোনাক লৈ যাম মোৰ ফাৰ্মখন দেখুৱাম আহক মোৰ ফাৰ্ম ইয়াত দেখা হৈছে আপোনালোকে বেৰি থোৱা আছে মোৰ পোৱালিৰ কাৰণে ঠাণ্ডা কমাব বুলি ওপৰত টিংখন দিয়া আছে মানে কি ওপৰত বৰষুণ দিলে চিটিকনি পৰে তাৰ বাবে পোৱালি গাত পানী নপৰিবৰ বাবে টিংখন দিয়া আছে বিশেষ একো নাই টিংখন মই আঁতৰাই থওঁ বাকী আপোনাক দেখুৱাই মোৰ পোৱালি এতিয়া দানা খাই আছে ভিতৰলৈ সোমাবলৈ মানে মোৰ মাৰি থৈ গ'ল দৰ্জাখন অলৰেডি মানে দানা দি হৈ গ'ল মই অলপ দেৰিকৈ পাইছোঁ এই ফাৰ্মত কিছুমান কামৰ কাৰণে এয়া চক মোৰ পোৱালি এয়া আপোনাৰ এমাহ 15 দিনীয়া পোৱালি মাকৰ পৰা মই দূৰ কৰি লৈ আহিলোঁ কাৰণ বহুত প্ৰব্লেমৰ ফলত এনেই আপোনাৰ মিনিমাম 2 মাহটো গাখীৰ খুৱাবই লাগে মাকক 2 মাহ যিমানে গাখীৰ খুৱাই সিমানে ভাল হয় সেইটো মই মাকৰ পৰা দূৰ কৰাই দিলোঁ ইহঁতি দানা খাবলৈ ল'লে কাৰণ দানা আজি মই পেলুড্ৰপ মাৰিছোঁ সিহঁতক সিহঁতি দানা খাই আছে এতিয়া গ্ৰোথটো চব এইটো আমাৰ অষ্ট্ৰেলিয়ান পোৱালি আমাৰ আগত এইটো 2 নম্বৰটো পোৱালি হৈছে আমাক ইয়াৰ মোৰ টোটেল 7টা আছে আগতে 4টা আছিলে বক্সাৰ এইটো ইহঁতক আমি এতিয়া বৰ্তমান 3 টাইম দানা দি আছোঁ কম পোৱালি ন ইহঁতক কমকৈ দিয়া হৈছে আৰু ভাল পুষ্টিক খানা খুওৱা হৈছে কাৰণ এটি মাকৰ পৰা এতিয়া গাখীৰটো দূৰ হৈ আহিছেতো সিহঁতক এতিয়া ভিটামিনৰ অলপ প্ৰয়োজন হয় এতিয়া মই সিজোৱা দানা খুৱাই আছোঁ কিনা দানাটো আনিব পৰা নাই বন্ধৰ বাবে এই বস্তাটো পাৰি দিছোঁ সিহঁতক শুবৰ কাৰণে পকাটো ৰাতিপুৱা সদায় ইয়াত ধোৱা হয় সিহঁতক গা ধোৱা হয় ঠাণ্ডা পাব বুলি ৰাতি এইটো ইয়াত দি দিয়া হয় সিহঁতক এইদৰে পানী দি থওঁ আমি গামলা চাব পাৰে আপোনালোকে বান্দৰীটো দেখুৱাইছোঁ আপোনালোকক ইয়াতে এতিয়া আপোনাক দিয়া যোৱা হয় সিহঁতৰ গুটো যিটো আছে এই ডাইৰেক্ট গৈ পথাৰত পৰেগৈ নলটো এইটো বিশেষ চফা কৰি ৰাখিব লাগে সদায় তেতিয়া সিহঁতৰ বেমাৰ কুমাৰৰ পৰা ভাল হয় বেমাৰ কুমাৰ ইমান সহজে নহয় ইয়াত মই জাক দিয়া হয় সিহঁতক সদায় চফাকৈ ৰখা হয় ফাৰ্মখন আমাৰ এইযোৰ মোৰ জোতা এইযোৰ মই ফাৰ্মত সোমাওঁতে ইউজ কৰোঁ যদি সিহঁতক গোবৰটো আনি ইয়াত দমোৱা হয় কাৰণ পেটৰ পৰা অলপ বহুত দূৰত থাকিব লাগে দানাটো ইয়াত দমাওঁ ইয়াত শুকুওৱা পাই ইয়াৰ পৰা আপলোড কৰি কৃষকসকলক দিওঁ আমি খেতিয়কক খেতিৰ বাবে ইয়াত আমাৰ দানা সিজোৱা হয় এয়া ফিচাৰী আমাৰ খান্দি থকা হৈছে ইয়াত পানী জমা হ'বৰ কাৰণে এতিয়া অলপ যিহেতু আমাৰ প্ৰব্লেম হৈ আছে এই ফাৰ্মখন মই আপোনাৰ অপেনিং কৰিছিলোঁ